প্ৰভু সত্ৰসমূহত নাম প্ৰসংগৰ লগত যেতিয়া বৰগীতটি পৰিৱেশন হয় সেই বৰগীতটিৰ তালসমূহৰ বিষয়ে কিছু কওকচোন যে এখন তালতেই গোটেই বৰগীতটি শেষ হয় নে তাতে এখনতকৈ বেছি তাল প্ৰয়োগ হয় প্ৰতিটো গীতৰ একোখন তাল আছে এতিয়া শংকৰদেৱ মাধৱদেৱৰ প্ৰচুৰ গীতৰ আঠখন তাল আমাৰ আঠখন তালহে আছে গতিকে আঠখন তালকে আৰু শংকৰদেৱে মাধৱদেৱৰ ৰচনা কৰিছিলে কেইখনমান তাল সেইখিনি আকৌ শংকৰদেৱে মানে গ্ৰহণ কৰা নাই গ্ৰহণ কৰা নাই মানে প্ৰয়োজনো নাছিলে অঁ কিন্তু শংকৰদেৱে সৃষ্টি কৰা তালৰ সংখ্যা অলপ বেছি কিন্তু মাধৱদেৱৰ সৃষ্টি কৰা তালৰ সংখ্যা কিছু কম আৰু এটা কথা আছে কিছুমান গীত যিবোৰ তাল বন্ধা আছে সেই তাল বন্ধা থাকিলেও নিজস্বভাৱে কিছুমান তাল তাত লগাই দি মানে গীত গায় আৰু কিছুমান গীত আছে দুই তিনিখন তাল মানে ব্যৱহাৰ হয় প্ৰভু আৰু এটা কথা আপোনাৰ পৰা জানিবলৈ বিচাৰিছোঁ বৰ্তমান যিসকল নৱপ্ৰজন্মই বৰগীতৰ সৈতে জড়িত হৈ আছে বৰগীত শিকিব খুজিছে বৰগীতৰ বিষয়ে জানিব খুজিছে তেখেতসকলে কি বস্তুবোৰ মনত ৰাখে বা বৰগীত শিকিবলৈ আগুৱাই আহিব ইয়াৰ বিষয়ে আপুনি কিছু কওকচোন আজি বহুত দিনৰ আগতে টিভি আমাক নিমন্ত্ৰণ কৰিছিলে বৰগীতৰ কণ্ঠ পৰীক্ষা ল'বৰ কাৰণে তালৈ আমি গ'লোঁ মই কেশৱানন্দ গোস্বামী আৰু কোষকান্ত গোস্বামী মই প্ৰশ্ন কৰিলোঁ এজনক যে তুমি আজি বৰগীত গাবলৈ আহিছা ৰাগ দিবলৈ আহিছা কি ৰাগ দিবা এতিয়া বোলে মই খৰমান তালৰ ৰাগ দিম যে তেওঁ খৰমান সেইখন তাল নে ৰাগ ক'ব নোৱাৰে অথচ তেওঁ বৰগীত গাব হেৰি কণ্ঠ পৰীক্ষা দিব আৰু তেওঁ হয়তো উত্তীৰ্ণ হ'ব নম্বৰ বেছি পাব আৰু তেওঁৱে গৈ পেলাই ভাল গায়ক হ'ব গায়িকা হ'ব তেনেকুৱা কিছুমান হৈছে আৰু সেইবিলাকৰ পৰা আমাৰ কিছুমান অপকাৰো হৈছে আৰু এইটোৱে আমাক এটা সমাজত ক্ষতি কৰিব যথেষ্ট ক্ষতি কৰিব এতিয়া চোৱা বৰগীত আৰু অংকগীতৰ পাৰ্থক্য আছে অংকৰ অংকীয়া নাটৰ গীতকে বৰগীত বুলি কোৱা মানুহ আছে আমাৰ আছে নহয় অংকৰ গীত তাকে বৰগীত বুলি গায় সেইটো জানি শুদ্ধ হ'ব কাৰণ বৰগীতখিনি নাট্য প্ৰধান নহয় যিখিনি নাটকীয় গীত সেইখিনিয়ে নাট্য প্ৰধান আৰু বৰগীতটো হয় বেলেগ বস্তু আমি নাটকীয় ধাৰালৈ লৈ যাব লাগে কিয় এতিয়াও মানে বৰগীত গোৱা মানুহে নকলকৈ পাছ কৰা বৰগীত গাই পেলাই পাছ কৰা মানে ছাত্ৰ ছাত্ৰীও আছে গতিকে সেইবিলাক জানি ল'ব লাগে যাতে কোনো আমাৰ মাজত ভুল নহয় নিৰ্ভুল ভাৱেৰে আমি যাতে কামটো কৰি যাব পাৰোঁ আৰু আৰু নতুনকৈ এচামে আকৌ শিকিবলৈ বাদেই দিছে নাচ গীত এইবিলাক শিকিবলৈ বাদেই দিছে নিশিকা হৈছে কেইবাজনো আক্ষেপ কৰিছে যে আজিকালি নতুনকৈ উঠি অহা নতুন প্ৰজন্মই বোলে এইবিলাক শিকিবলৈ আগ্ৰহী নহয় গতিকে সেইটো যদি শেষ হৈ যায় বৰগীত আমাৰ অংগগীত শেষেই হ'ব নাটকীয় নাট শেষেই হ'ব এতিয়া নতুন প্ৰজন্ম আপুনি যিহেতু এই বিষয়ৰ বিশিষ্ট পণ্ডিত নতুন প্ৰজন্মই বৰগীতটোলৈ আগুৱাই লৈ যোৱাত আপোনাৰ কেনেকুৱা ধৰণৰ উপদেশ এইটো ক'বলৈ গ'লে বহুতে বেয়া পাব আচলতে এতিয়া গীত গাবলৈ নাচিবলৈ বজাবলৈ মানুহৰ অভাৱ হ'ব হৈছে গীত গোৱা কেৱল সামান্য মাত্ৰ কেইটামান দুই তিনিটা গীত শিকি লৈ পেলাই তেওঁ বৰগায়ন হৈছে আৰু দুখন নাচ শিকি পেলাই তেওঁ বৰ নতুৱা হৈছে আৰু কেইখনমান বাজনা শিকি তেওঁ বৰগায়ন হৈছে গতিকে এইবিলাক আজিকালি চলিছে সম্পূৰ্ণ নিশিকে আগৰ এজন ভকতে গোটেই গীত তেওঁ মুখস্থ আছিলে
এজন বায়নৰ গোটেইখিনি বাজনা মুখস্থ আছিলে। গতিকে এতিয়া সেইবিলাকৰ মানুহ নাই। এতিয়া মুঠতে আৰু প্ৰতিজন প্ৰশিক্ষকৰ মানে প্ৰশিক্ষণত নিজা নিজা পোচাক, নিজা নিজা বাজনা, নিজা নিজা নাচ। আচলতে এইটো অল্পবিদ্য ভয়ংকৰী আৰু এতিয়া বিশ্বাসকৰ টান হৈছে। সত্ৰত যিবিলাকে কোনোদিনা নাচি বাগি পোৱা নাছিলে এতিয়া তেওঁলোকে বিভিন্ন বঁটা গ্ৰহণ কৰিছে। দেখি শুনি বাতৰি পঢ়ি খুব লাজ লাগিছে, লাজ পাইছোঁ। আমাৰ সত্ৰ বা কেইবাজনো ল'ৰাই গ'ল, তেওঁলোকে ভালকৈ নাচিবও নাজানে। অথচ সিহঁতে গৈ পেলাই বৰ বায়ন হৈছে, উপাধি লৈছে আৰু বিভিন্ন বঁটা বাহন পাইছে। লাজ আমিহে পাইছোঁ। নতুন প্ৰজন্মক প্ৰজন্মইতো বহলভাৱেতো একো নিশিকে, কেৱল কেইটামান নাচ, দুখন এখন নাচ শিকিব, বৰনটোৱা হ'ব আৰু দুখন বাজনা শিকিব, বৰ বায়ন হ'ব আৰু দুটা গীত শিকিব, বৰ গায়ন হ'ব। গতিকে নতুন প্ৰজন্মক মই কি বুলি ক'ম, কাৰণ তেওঁলোকে এতিয়া এজন ভকতৰ মুখস্থ আছিলে গায়ন বায়ন নৰ্তন আৰু নাম লগোৱা পাঠক ওজাপালি চব পাৰিছিলে। এতিয়া এটা বিদ্যা গ্ৰহণ কৰিবলৈকে টান হৈ পৰিছে। কিন্তু এটা কথাই অনুৰোধ যে নতুন প্ৰজন্ময়ো যিসকল মানে পৰায়ণ ঘটিছে তেওঁলোকৰ নিচিনাকৈ যাতে শিকি বুজি ভাল বায়ন হওক, ভাল গায়ন হওক, ভাল নতুৱা হওক, ভাল ওজাপালি গাওক, এনেকৈ হওক, সেই তেতিয়াহে আমাৰ বস্তুটো ৰক্ষা পৰিব। মই নতুন প্ৰজন্মলৈ সেইটোৱে আহ্বান জনাইছোঁ। প্ৰভু, আজি সময় কম, আপোনাৰ সৈতে কথা পাতি খুব ভাল লাগিল আৰু আমাৰ দৰ্শকসকলেও নিশ্চয় উপকৃত হ'ব আপোনাৰ কথাখিনি শুনি। আৰু সময় কম বাবে আজি আপোনাৰ সৈতে কথা ইয়াতে সমাপ্ত কৰিছোঁ আৰু আগলৈ আপোনাৰ লগ পোৱাৰ আশা কৰিছোঁ। আৰু আশা কৰোঁ যে আপুনি আমাৰ নৱপ্ৰজন্মক আশীৰ্বাদ কৰে যাতে আমি গুৰুজনাৰ যি সৃষ্টি, সেই সৃষ্টিক কোনো ধৰণৰ আঘাত নলগাকৈ আগুৱাই লৈ যাব পাৰোঁ। আপুনি আশীৰ্বাদ কৰে। আজিলৈ ইয়াতে সামৰিছোঁ। নমস্কাৰ।